বান্ধৱীসকল মই আছো গামছা পিন্ধি মাৰ খাবে কিলে কথা খতম বাই বাই টাটা গুড বাই গয়া হেলো ফ্রেন্ডস সকলোৰে ভাল নাই ফালে পেট্রুস বহি আছে ইয়ৰ ওপৰত আৰু এই ফালে মুকুটে বা টয়লেটৰ ওচৰত মানে ব্ৰাছ মাৰি আছে ব্ৰাছ তো তো মই ধুই আছিলোঁ কাপোৰ কাৰেণ্ট গুচি গৈছে মানে তো কাপোৰ ধুই আছোঁ তো কাৰেণ্ট গুচি গৈছে এইকাৰণে মানে ভিডিঅ' বনাই আছোঁ তাৰ পৰা আপোনালোকে মোৰ কাপোৰ ধোৱাটো এইয়া কাপোৰ ধুই আছিলোঁ এই আমাৰ পানীৰ নাল পানী চলি আছে আৰু এইফালে মোৰ কাপোৰ ঘূৰি আছে মেচিনত থাক থাক এইটো মেচিনটো এটা কাৰেণ্ট লগাই দিছোঁ কাপোৰটো ঘূৰি থাক আৰু কাপোৰটো তো কাপোৰ ধুই আছো কাপোৰ ধোৱা নাই আৰু দহ মিনিটমান লাগিব তো এনেই আৰু ৰাতিপুৱাই আজি ভিডিঅ'টো বনাইছোঁ এনেই কাম চাম নাই আৰু নাই আজি তিনি চাৰিদিন ধৰি বৰষুণ দি আছিলে আজি ৰ'দ দি আছে মানে একদম পূৰা ইয়া আজি ৰাতিপুৱাই বেলি ওলাই গৈছে ৰাতিপুৱাই বেলি ওলাই গৈছে কাৰণে ৰাস্তা ফালে এপাক আহিছে ওলাই গৈছে মই ধূলি মুখটো ইমান ক্লিন থাকে আৰু এইটো চাইডত ইমান ক্লিন আছে তাৰমানে কাপোৰ ধুই আছিলোঁ যে কাৰেণ্ট গুচি গৈছিলে সেইকাৰণে অলপ মানে এনেই ভিডিঅ'টোকে বনাই আছিলোঁ তো এতিয়া কাৰেণ্টটো আহি গ'ল কাপোৰটো ধুই লওঁ মেচিনত ভৰোৱা আছে কাপোৰটো ঘূৰি আছে হৈ গ'ল চাগে তো সেইকাৰণে আৰু অলপ সময় লাগিব আৰু অলপ ঘূৰক আৰু অলপ ঘূৰিলে হৈ যাব পেণ্ট কাপোৰকেইটা সোনকালে লেতেৰা হৈ যায় মানে সেইকাৰণে বাৰ বাৰ ধুব লগা হয় তো সেইকাৰণে ধুই আছো এসপ্তাহো নাযায় কি কৰি আছে ইয়াত বহি কি নেট চলাই আছো নেট চলাই আছো মজা আয়া और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता এই ফালে আছে জোসেফ ৰাতিপুৱা ৰুমত উঠি সেইয়া মোবাইল টিভি আছে চা ই পুৰা ফেচবুক চলাই আছে পুৰা মজা এইফালে চা একবাৰ এইফালে চাচোন এবাৰ এইফালে পুৰা ফেচবুক চলাই আছে চাহি পুৰা ইয়া ধুনীয়া ধুনীয়া ছোৱালী আহি গৈছে ইয়া ই পুৰা ছোৱালীকেইটাক লাইক কৰি থাকে ৰাতিপুৱা ৰাতিপুৱা একদম উঠি চাওঁ ইফালে একবাৰ চাই দেচোন Oh my God! কাপোৰ হৈ গ'ল ধোৱাই কাপোৰ এতিয়াই ধুই কাপোৰটো ধোৱা হৈ গ'ল এইটো এতিয়া মেলিব যাব লাগিব প্ৰথমতে চাহ খাই ফ্রিজের ভিতরত কমলা আছে খাব লাগবে এতিয়া এইফালে ৰুটি বনাই আছে এতিয়া মজা আয়েগা না ভিড় পিতৃছে এইফালে ৰুটি বনাই আছে ধুনীয়া
Shut the fuck up. Shut the fuck up. Jusabe bhat banai asile muk sai polaise dei. Iya narikol kuri banai ase aru ei phale udi bhajim tel dhali ase. Tarai heri banai ase. Hoye ki banai ase yo. Wal. কি বানায় আছে তারা আছে হাই হাই কি বানায় আছে ওয়াল বানায় আছে মানে বডি আর ছাবে দেই এইতে এই ফেলে ছাবে দেই এই কি কি বানায় আছে কি এটা বাংলা মাছ কোনে খাবো কি মাছ এটা বাংলা বাংড়ু এ হে রহা নেই যাতা তড়প হি এসি হে না বাংলা মাছ চা পেত্রু সে কেনে কে ছপা করিছে সাইয়া কেসি লগত সোপা করে বাংলা মা ইয়ার মা পিতা কেসি লগত সোপা করে ইতৃছে বাংলা মাস্টর কেসি লগত সোপা করি আছে এই ফালে মুকুটে বডি সবজি বানাই আসিলে এই ফালে জুসেপে ভাত খিলা এই তু জুসেপে ভাত বানায় জুসেপে আমার পার্টনার গিটা সবে ভাত বানায় আছে ইয়া ভাত সবে ভাত বানায় আছে এই ফালে আর সাতানে কি করি আছে আপনা লোকে সালে ভিডিওটু যদি আপনা লোক ভাল লাগিছে তেতিয়া হলে মোর চ্যানেল টু আসাম ফাস্ট নামত আছে তো আপনা লোকক যদি ভিডিওটু ভাল লাগিলে লাইক কমেন্ট শেয়ার আর লগতে মোর বেলা কাণ্টু দবাই দিব মোর ভিডিও গিটি আগতিয়াকে আপনা লোকে পাবো বলি মই আশা রাখিছো।